কৈ আপোনালোকক জনাবলৈ পাই সুখী হ'ম। আমি এআইইউডিএফত জইন কৰাৰ পিছতে 500 মানুহলৈ জইন কৰাৰ পিছতে আজি আমি বিটিআৰডি অঞ্চলৰ 4খন ভিচিডিচি আমি কমিটি গঠন কৰিবলৈ পাই আনন্দিত হৈছোঁ। আৰু আপোনাৰ মেট্ৰিকত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক আজি সম্বৰ্ধনা জনাইছোঁ। আজি আপোনাৰ ভৱানীপুৰ অন্তৰ্গত যিটো 4টা ভিচিডিচি আছে, ভিচিডিচিৰ চালবাৰী, ৰূপহী, ৰামচাটাৰী, এনেকৈ ৰূপাখুলি। আমাৰ উদ্দেশ্য কি? উদ্দেশ্য আমাৰ এআইইউডিএফৰ দল সক্ৰিয়ভাৱে, মানে অন্য দলতকৈ আমি সক্ৰিয়ভাৱে ধৰ্মনিৰপেক্ষ দল, যি সেইটো আমি আপোনালোকৰ মাধ্যমত দেখিবলৈ পাইছে আপোনালোকে, যে বড়ো মানুহ, বড়ো সম্প্ৰদায়ৰ ভাইসকল, অসমীয়া ভাইসকল, বেংগলী ভাইসকল আমাৰ লগত আছে, কেনেকুৱাকৈ আপোনালোকে দেখাবলৈ পাইছে নিশ্চয়কৈ। তো আমাৰ উদ্দেশ্য হ'ল আমি আগুৱাই যাব লাগিব, মানে দুখীয়াৰ হৈ কাম কৰিব লাগিব, এইটোৱে আমাৰ মেইন উদ্দেশ্য হয়। বৰপেটা জিলাৰ অন্তৰ্গত ভৱানীপুৰ সমষ্টিত আজি আমি জি পি কমিটি গঠন কৰিছোঁ। বি টি এ ডি 4টা জি পি কমিটি আমি গঠন কৰিছোঁ আৰু বি টি এ ডি অঞ্চলৰ 4টা প্ৰাইমাৰীৰ পৰা যথেষ্ট ৰাইজে আহি আমাৰ মাজত সহযোগ কৰিছে, মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। যি সময়ত প্ৰথম কথা হ'ল, এআইইউডিএফ দল সাম্প্ৰদায়িক দল নহয়। যিজন ব্যক্তি বা যি ৰাজনৈতিক দলে এআইইউডিএফ দলক সাম্প্ৰদায়িক দল বুলি কৈছে, তেওঁ এআইইউডিএফ দলৰ বিষয়ে একোৱে নাজানে। আমাৰ এআইইউডিএফ দলৰ বীণা দৈমাৰী, চম্পক কলিতা, আদিত্য লাংথাচা, তেওঁলোক কোন? তেওঁলোকতো হিন্দুজিম, দে আৰ অল হিন্দুজিম। আই ৰিকুৱেষ্ট দিছ পাৰ্চন এণ্ড দিছ পলিটিকেল পাৰ্টি হু ছেইড এআইইউডিএফ ইজ এ কমুনেল পলিটিকেল পাৰ্টি, প্লিজ কাম এণ্ড ৰিচাৰ্চ এবাউট আৱাৰ পলিটিকেল পাৰ্টি। যোৱা সময়ত ভৱানীপুৰ সমষ্টিত উপ নিৰ্বাচনত 500 বড়ো মানুহে এআইইউডিএফ দলত যোগদান কৰিছিল আৰু আজি সেইসকল ব্যক্তিক আপোনালোকৰ মিডিয়াৰ থ্ৰুৱেদি মই শুনিবলৈ অনুৰোধ জনাইছোঁ, মোৰ দেন 5000 হিন্দু পিপল উইল বি জইনিং ইন আৱাৰ কোকৰাঝাৰ লোকসভা। আজি ইয়াৰ উপৰি হয় আমি কমিটি গঠন কৰিছোঁ আৰু কমিটি গঠন কৰাৰ পাছত আমি পৰৱৰ্তী পঞ্চায়ত আৰু লোকসভা নিৰ্বাচনৰ কাৰণে আমি আগবাঢ়ি যাম। ছাত্ৰ ছাত্ৰীকো আমি দলৰ পৰা সম্বৰ্ধনা জনোৱা হৈছে। আমি ধুনীয়াকৈ এতে প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা বহুকেইজন ছাত্ৰ ছাত্ৰীক আমি সম্বৰ্ধনা জনাইছোঁ আৰু ইয়াৰ জৰিয়তে এআইইউডিএফ দলে যি শিক্ষা ব্যৱস্থাটো যি এটা গুৰুত্বপূৰ্ণ দিশ গ্ৰহণ কৰিছে, এইটো আমি বুজাইছোঁ। পঞ্চায়ত আৰু লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি চলাইছোঁ, বেলেগ বেলেগ দলবিলাকেও চলাই আছে, আমাৰ এআইইউডিএফ দলৰ ফালৰ পৰাও আমি চলাইছোঁ।